গৈ আছো আমি কাকইজনা রিজার্ভ ফরেস্টলৈ মোৰ লগত দীপজ্যোতি আৰু পিছফালে ভাইটি আছে অমিত অমিত অকণমান মোবাইলত ব্যস্ত থাকে আমি ইয়াতে গৈ আছো বহুত দিনৰ পৰা সময় পোৱা নাছিলোঁ আজি এটা বন্ধৰ দিনত আমি ওলাই আছো দীপজ্যোতিয়ে সহায় কৰিছে ভাইটি ND24ৰ আমাৰ ছিজন গ্ৰামৰ সাংবাদিক খুব নমস্কাৰ গতিকে ভাইটি আজি লৈ যাব আমাৰ কাকইজনা রিজার্ভ ফরেস্টলৈ আমি অভয়াপুরীর পৰা এতিয়া গৈ আছো আমি ইয়াতে গাড়ী পার্কিং কৰিব লাগিব ইয়াতে গাড়ী পার্কিং কৰাৰ পিছত ইয়াত আমি খোজকাঢ়ি যাম কাকইজনা সংরক্ষিত বনাঞ্চলের ভিতরলে গৈ আছো অঙ্কুর ভাইটি দীর্ঘদিন ধরে টুরিস্ট গাইড হিসাবে কাম করে আছে আপনাদের যদি বঙ্গাইগাঁও জেলায় হোক মানা অভয়ারণ্য হোক অঙ্কুরের কথা পাতি অঙ্কুর কি চাম এটা ইয়াত এটা আমি ইয়াত যেটা আমার মানে মেইন আমার সোনালী বান্দর আমি চাবলে গৈ আছো আশা করো সোনালী বান্দর আমি পামেই কারণ ইয়াত সোনালী বান্দর বহুত জায়গা আছে বলক এটা আগলে কি দেখা পাও বলক আমি চাই থাকো আশে পাশে কি দেখা পাওঁ নদীখনৰ নাম এখন নদী হয় হয় নদীখনৰ নাম হ'ল কাকেয়া মানে কাকি কাকইজানাৰ নামৰ আঁৰত এই কাকেয়া নদীটো জড়িত হৈ আছে বাহিৰৰ যিবিলাক টুৰিষ্ট আমি নাজানাকে আহোঁতে আগৰ পৰা আহি আছিল সোণালী মাজত চাবৰ কাৰণে তেতিয়া আমি বুজি উঠিলোঁ এই বাহিৰৰ পৰা যিখিনি টুৰিষ্ট আহি থাকে সেইখিনিৰ পৰা আমাৰ যুৱকসকলে ধৰ নিবনুৱাসকলে কিছু স্বাৱলম্বী হ'ব পাৰিব বাহিৰত নগৈ সেই ধৰণৰ চিন্তা কৰি আমি এইটো আৱিষ্কাৰ কৰি দিলোঁ সোণালী বান্দৰ চাবলৈ মানুহ আহে ইয়াত স্থানীয় ৰাইজে তেওঁলোকৰ সংৰক্ষণৰ ব্যৱস্থা কৰিছে চৰকাৰেও দৃষ্টি দিছে ইয়াত জনজাতি লোক আছে তেওঁলোকে যথেষ্ট সহায় কৰে এই ফৰেষ্ট সংৰক্ষণ কৰি ৰখাৰ ক্ষেত্ৰত আৰু ইয়ালৈ আপোনালোকক যিখিনি পাৰোঁ দেখুৱাবলৈ যত্ন কৰিম আমি এতিয়া বান্দৰ বিচাৰি যাম আৰু তেওঁলোকক নিশ্চয়কৈ আপোনালোকক দেখুৱাব পাৰিম
বিচাৰি বিচাৰি আপোনালোকক যিখিনি পালোঁ সোণালী বান্দৰ দেখুৱালোঁ। আচলতে এতিয়া সোণালী বান্দৰ এতিয়া আমি গাঁৱতহে আমি পাহাৰৰ ওপৰলৈ উঠি যিখিনি পালোঁ আৰু আপোনালোকক ইয়াত দেখুৱালোঁ। উজান ৰাভাপাৰাৰ এইটো হৈছে ৰাজহুৱা ভঁৰাল। এই ভঁৰালত গাঁৱৰ ৰাইজে ধান জমা কৰে এটা নিৰ্দিষ্ট পৰিমাণৰ, আৰু যেতিয়া গাঁৱত আকাল বা অভাৱ অনাতন বা কাৰোবাৰ বিয়া সভা আদিৰ প্ৰয়োজন হয় এই ভঁৰালৰ পৰা ইয়াত তেওঁলোকক সহায় কৰা হয়। গতিকে এনেকুৱা বিৰল দৃশ্য হয়তো নাই। অসমবাসীক মই অনুৰোধ জনাইছোঁ যে আপোনালোকে উজান ৰাভাপাৰা ইয়াৰ বঙাইগাঁও জিলাৰ ৰাজহুৱা ভঁৰাল আপোনালোকে চাবলৈ নিশ্চয়কৈ কাকৈজানালৈ আহিব উজান ৰাভাপাৰা গাঁৱত। এই উজান ৰাভাপাৰা গাঁও এই মানুহ যথেষ্ট সৰল সহজ আৰু খুব আতিথ্যপৰায়ণ। তেওঁলোকে আমাৰ বাবে খাদ্যৰ আয়োজন কৰিছে। আমি তালৈকে গৈ চাম যে তেওঁলোকে কি পৰম্পৰাগত খাদ্য ব্যৱস্থা কৰিছে, আমি তালৈকে গৈ আপোনালোকক দেখুৱাম। আৰু এনেই আমাৰ চিদলটা থাকে, আজি চিদল যোগাৰ নহয় আৰু সেইটো নাই। চিদলো থাকে, চিদল মানে ঘৰতে বনায় আৰু।